আছিল অঙ্কল টিম আমার ডাক দিদি অভিযান লগত জড়িত তেওঁলোকে এটা ইনপুট পালে এজন কর্মকারী ডাক দিদি ঘূৰি গৈছে তেওঁক ইণ্টাৰভিউ কৰিলে তাৰপিছত তেওঁ থ্ৰুডি লিড কৰি আহি এতিয়া আমি সংকটৰ পেটৰ এই কলেবোলা ঘটত আমি ভিডিঅ' কৰিব মানে কিমান কিমান ওজন কিমান হ'ব ড্ৰাগছ খিনি বা কিমান চলি আছে কৰাৰ পিছত হ'ব তেওঁলোকে গোটেই গুৱাহাটীত ড্ৰাগছ সৰবৰাহ কৰি আছিলে তেওঁলোকে বিভিন্ন জেগাত সৰবৰাহ কৰি থকা বুলি গম পাইছোঁ আৰু তেওঁলোকৰ ফুটপোষ্ট কৰিলে আৰু যথেষ্ট আমি কিবা ইনপুট পাম বুলি আশা কৰি আছোঁ আৰু কিবা তেওঁলোকৰ পৰা আপত্তিজনক বা কিবা বস্তু বা পইচা উদ্ধাৰ কৰিব পাৰিছে নেকি কিছু টকা উদ্ধাৰ কৰিছোঁ আৰু আপোনাৰ এখন স্কুটি তেওঁলোকৰ পৰা কি নাম নাম কোনে দিছিলে ক'ত থাকে ভাল কথা ন তুমি মণিপুৰীৰ পৰা ওলাওক সংগীৰ পৰা ওলাওক দুজন পৰাই লওক আজি এইটো কাপা লৈছিলি এইটো মণিপুৰী মণিপুৰী কি নাম কি নাম দীপক সিং ক'ত পাম চাৰিমাহ ভাড়াঘৰত থাকি গোটেই গুৱাহাটী দি আছিল কৈ দে কৈ দে আচল কথাটো কৈ দে পইচা দিছে না তোক কিমান দিলে কিমানকে দিলি লাভ ইয়াক কিমানকে দিলি কিমানকে দিলি এই মোক না 4000 টকা দিয়ে দিছে কেইটা দিলি কেইটা দিলি চাৰিটা কিমান ল'লি আগৰ পইচা পইচা কিমান ল'লি 500 কে মই দিবি নিউজ